নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে টুটা সংবাদ ষ্টুডিঅ'ত মই গীতাশ্ৰী দেৱৰে হবলগীয়া এডিআৰ নিযুক্তি পৰীক্ষাৰ বাবে ৰাজ্যজুৰি চলিব কেইবাখনো বিশেষ ট্ৰেইন পৰীক্ষাৰ্থীৰ সুবিধাৰ বাবে ছখন বিশেষ ৰেলৰ হ'ব চলাচল প্ৰেছ বিজ্ঞপ্তি যোগে জনালে উত্তৰ পূব সীমান্ত ৰেলৱে প্ৰবঞ্চক বিশাল ফুকনৰ আন দুখন গাড়ী জব্দ ডিব্ৰুগড় আৰক্ষীৰ বিশালৰ চাফাৰী আৰু ফৰ্চুনাৰ বাহন জব্দ কৰিছে থানালৈ আনিছে ইয়াৰ পূৰ্বে বিশালৰ সাতখন বিলাসী বাহন জব্দ কৰিছিলে ডিব্ৰুগড় আৰক্ষীয়ে কংগ্ৰেছ সভাপতি মালিকাৰ্জুন খাৰ্গেৰ পুত্ৰ অসমক চূড়ান্ত কৰিছে অপমান জাগিৰোডৰ ছেমি কণ্ডাক্টৰ প্ৰকল্পক লৈ অসমৰ লোক দক্ষতাহীন বুলি উপলুঙা কৰিছে প্ৰিয়াংক খাৰ্গেৰ মন্তব্যক লৈ ৰাজ্যিক বিজেপিৰ তীব্ৰ প্ৰতিক্ৰিয়া অসম প্ৰদেশ কংগ্ৰেছৰ স্পষ্টীকৰণ দিবলৈ দাবী পুনৰ এছ টি এফৰ ড্ৰাগছ বিৰোধী অভিযান অভিযানত হাজোৰ পাখামেলাৰ চকৰ পৰা প্ৰায় 4 কোটি টকাৰ হেৰইনৰ সৈতে মানৱ দে নামৰ এটা সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে এছ টি এফে মণিপুৰৰ পৰা এখন বাহনত কঢ়িয়াই আনিছিলে হেৰইনখিনি নগাৰ কঠিয়াতলীত গৰু বন্ধা তিনিটি শিশুৰ সলিল সমাধি গৰু বন্ধা মিকিৰগাঁত পুখুৰীত সংঘটিত মৰ্মান্তিক ঘটনা ঘৰ মচিবৰ বাবে পুখুৰীৰ দাঁতিত কোমল মাটি আনিবলৈ গৈছিল 5 গৰাকী নাবালিকা তিনিগৰাকী নাবালিকাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃত নাবালিকা কেইগৰাকী 11 বছৰীয়া সুহানী পানীকৰ 9 বছৰীয়া সুস্মিতা বেপী আৰু 12 বছৰীয়া লক্ষী বেপী ঘটনাৰ পিছতে গোটেই অঞ্চলটোত কৰ্চা লক্ষীমপুৰৰ হাৰমতীত সন্দেহজনক বাংলাদেশীৰ ধৰ্ষণৰ বলি হৈছে শিশু এটি 60 বছৰীয়া লম্পটৰ কামনাৰ বলি হৈছে 6 বছৰীয়া কণমানী অভিযুক্ত দুলাল বৰভূঞা নামৰ লম্পটোৰ পলায়ন চিপছ আৰু পেপচি দি শিশুটিক ফুচুলাই নিছিল লম্পটোৱে দোকানৰ পিছফালে নি দুষ্কাৰ্য সংঘটিত কৰিছিলে আৰক্ষী উপস্থিত হৈ শিশুটিৰ স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰে ক্ষুব্ধ 5 শতাধিক মহিলাই লণ্ডভণ্ড কৰিছে অভিযুক্তৰ ঘৰ 24 ঘণ্টাৰ ভিতৰত দুলালক আটক কৰিবলৈ দাবী তুলিছে 12 ঘণ্টাৰ ভিতৰত লম্পটোক ধৰাৰ দাবী আছো ৰাইজৰ লম্পটোক ধৰিব নোৱাৰিলে কাইলৈ হ'ব প্ৰতিবাদী কাৰ্যসূচী মহাপ্ৰবঞ্চক অসীম দাস সন্দৰ্ভত পোহৰলে বিস্ফোৰক তথ্য ভাতৃ সীমান্ত দাসৰ বেংক একাউণ্টৰ জৰিয়তে ধনৰ লেনদেন কৰিছিল তদন্তৰ আওতাত লৈ আহিব অসীমৰ ভাতৃ সীমান্তও 2021 চনত অসীম দাসে হায়দৰাবাদৰ কেইজনমান লোকক প্ৰবঞ্চনা কৰিছিল এনআইৰ আইনৰ অধীনত গোচৰ দিছিল লোককেইজনে জনতা ভৱনৰ নিৰাপত্তা উদঙাই দিছে অসীম কাণ্ডই বিলাসী বাহন লৈ গলে অনায়াসে পাৰ হ'ব পাৰে জনতা ভৱনৰ দুৱাৰ ধৃত 3 অভিযুক্তই আৰক্ষীক দিছে এই স্বীকাৰোক্তি ধৃত দেৱপ্ৰকাশ ভাগৱতীৰ আছিল ফৰ্চুনাৰ বাহন উত্তৰাখণ্ডত নিৰুদ্দেশ গুৱাহাটীৰ এজন ছাত্ৰ নিখোজ ছাত্ৰজন দেৱকোটা নগৰৰ নিচান কাঠেত 22 ছেপ্টেম্বৰৰ পৰা উত্তৰাখণ্ডত হৰিদ্বাৰ জিলাত নিখোজ হৈ পৰিছে 2022 চনৰ পৰা ৰুৰ্কী ইনষ্টিটিউট অব টেকনলজীত অধ্যয়নৰত আছিল নিচান ঘটনা সন্দৰ্ভত স্থানীয় আৰক্ষী থানাত এজাহাৰ দিয়া হৈছে বিজেপিৰ পঞ্চায়ত সভাপতিৰ আত্মহননৰ গোচৰত সোণাৰী আৰক্ষী থানাত বিতৰ্কিত আৰ টি আই কৰ্মী দুলাল বৰাক জেৰা কৰা হৈছে বৃহস্পতিবাৰে নিশা দিল্লীৰ পৰা বিমানযোগে আৰক্ষী অসমলৈ আনিছিল দুলাল বৰাক মৃত দেৱজিত হাজৰিকাৰ ছুইচাইড নটত অভিযুক্ত কৰিছিল দুলাল বৰাক বিতৰ্কিত আৰ ডি আই কৰ্মী দুলাল বৰাক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ দুলালক 5 দিনৰ সোণাৰী আৰক্ষীৰ জিম্মালৈ আদালতৰ প্ৰেৰণ চৰাইদেউ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱাইছিলে 5 দিনৰ জিম্মাত লৈ সোণাৰী আৰক্ষী আৰম্ভ কৰিছে জেৰা যোৰহাট মাজুলী দলঙক লৈ মুখ্যমন্ত্ৰীয়ে পত্ৰ লিখিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ দলঙৰ কাম বন্ধ হৈ থকাক লৈ উদ্বিগ্নতা 5 ছেপ্টেম্বৰৰ পৰাই বন্ধ হৈ আছে কাম বন্ধ হৈ থকাক লৈ উদ্বিগ্নতা মুখ্যমন্ত্ৰীৰ ধন আৰু সময়ৰ অপচয় হোৱা বুলি উল্লেখ কৰিছে পত্ৰত নিৰ্মাণকাৰী প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেচন লিমিটেডে নিৰ্মাণস্থলী এৰি যোৱা বুলি উল্লেখ কৰিছে পত্ৰত আৰু এই কাণ্ডত চূড়ান্ত দুৰ্ভাগ্যজনক আখ্যা দিছে এই ঘটনাত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ হস্তক্ষেপ কৰিবলৈ দাবী তুলিছে মহানগৰীৰ বিদ্যালয় শিক্ষাৰ্থীক তালাচী কৰা হৈছে কামৰূপ মহানগৰ জিলাৰ নিৰ্দেশনাৰ পিছতে তালাচী অভিযান একাংশ বিদ্যালয়ৰ শিক্ষাৰ্থীয়ে বেগত চোকা অস্ত্ৰ গুটখা নিচাজাতীয় সামগ্ৰী কঢ়িওৱাৰ পিছতে তৎপৰ হৈ পৰিছে বিদ্যালয় পৰিদৰ্শক দৰঙৰ ঘটনাৰ পিছতে কঠোৰ হৈছে প্ৰশাসন বিদ্যালয়সমূহত অনুশাসনহীনতাৰ পিছতে মহানগৰীৰ বিদ্যালয়ে চলিছে তালাচী অভিযান চৰকাৰী বিদ্যালয়ৰ লগতে ব্যক্তিগত বিদ্যালয়সমূহতো তালাচী চলাইছে স্কুল কৰ্তৃপক্ষই অনুশাসনহীনতাৰ বাবে মংগলদৈত উদণ্ড ছাত্ৰ আক্ৰমণত প্ৰাণ হেৰুৱাইছিলে এজন ছাত্ৰই কামপুৰত বালি কঢ়িওৱা ডাম্পাৰৰ খুন্দা নিহত হৈছে কণমানি দুৰ্ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিল ক্ষুব্ধ জনতা উত্তেজিত ৰাইজে ক্ষতিসাধন কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নিহত কণমানিটি নাহিদ আফ্ৰিন আৰু কে নিয়ন্ত্ৰণ কৰিছে ঘটনাস্থলীৰ পৰিস্থিতি কামপুৰ বৈঠালাংচু পথৰ সোণাৰু গুৰিত বালি কঢ়িওৱা ডাম্পাৰৰ দৌৰাত্মা বৈঠালাংচুৰ পৰা কামপুৰ অভিমুখে আহি থকা অৱস্থাত সংঘটিত এই দুৰ্ঘটনা আৰক্ষীয়ে মৃতদেহ মৰ্ত পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে 4 অক্টোবৰত আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব বিহালী সমষ্টিৰ কাম কাজ 4 অক্টোবৰৰ পৰা চৰকাৰী কাম কাজৰ বাবে বিশ্বনাথ চাৰিআলিলৈ আৰু যাব নালাগে বিহালীৰ ৰাইজে বৰগাঙতে মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ গুৱাহাটীৰ দিছপুৰত চাঞ্চল্যকৰ ঘটনা এটা বইল কণীৰ বাবেই এজনক হানিকুচি হত্যাৰ চেষ্টা চুৰিৰে হানিকুচি ডিঙি ৰেপি হত্যাৰ অপচেষ্টা ৰঞ্জিত সিঙক সুৰাপানৰ পিছতেই দুজন বন্ধুৰ মাজত সংঘৰ্ষ মায়ঙৰ ৰবীন বিশ্বাসক গ্ৰেপ্তাৰ কৰিছে দিছপুৰ আৰক্ষীয়ে বঙাইগাঁৱৰ টুলুঙীয়া ঠোকাবহ ঘটনা নিজৰ ঘৰৰ পুখুৰীত পৰি সলিল সমাধি এগৰাকী মহিলাগৰাকী টুলুঙীয়া নোৱাপাৰাৰ বৰ্ণালী ৰায় এছ ডি আৰ এফে উদ্ধাৰ কৰিছে মৃতদেহ ঘোষণা হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনী ফলাফল সভাপতি পদ দখল কৰিছে এ বি ভি পি সমৰ্থিত প্ৰাৰ্থী মানৱ প্ৰতিম কলিতা সাধাৰণ সম্পাদকৰ পদত জয়ী এ চি পিৰ কৌশিক বৰুৱা উপ সভাপতি পদত জয়ী হৈছে উদ্দীপ্ত বায়ন সহকাৰী সাধাৰণ সম্পাদিকা নিমিষা শইকীয়া
সাহিত্য বিভাগৰ সম্পাদক প্ৰাণজিত কোচ, সাংস্কৃতিক সম্পাদিকা পদত জয় হৈছে বন্দিতা ডেকা, সংগীত বিভাগৰ সম্পাদিকা নিবেদিতা কলিতা জয়, ক্ৰীড়া সম্পাদক ৰোশন কুমাৰ সাহু, গুৰু খেল বিভাগৰ সম্পাদক দীপজ্যোতি শৰ্মা, লঘু ক্ৰীড়া বিভাগৰ সম্পাদক উজ্জ্বল কলিতা, শৰীৰ চৰ্চা বিভাগৰ সম্পাদক প্ৰিয়াংক বৰ্মন। ডিব্ৰুগড় মটক চাহ বাগিচাৰ লক আউটৰ তিনিটা দিন চাহ শ্ৰমিকৰ মাজত হাহাকাৰ লাগিছে। অসম চাহ মজদুৰ সংঘক তোলা ধুনা চাহ শ্ৰমিকৰ বাগিচা কৰ্তৃপক্ষৰে এ চি এম এছৰ গোপন বুজাবুজিৰ অভিযোগ তুলিছে ক্ষুব্ধ শ্ৰমিকে। বিপদৰ সময়ত চাহ শ্ৰমিকৰ অসম চাহ মজদুৰ সংঘই খবৰ নোলোৱাৰো তুলিছে অভিযোগ। টিয়কত অবৈধ সুৰাৰ ঘাটি উচ্ছেদৰ দাবীৰে প্ৰতিবাদ আচাৰ, টিয়ক ৰাজ্য চৰকাৰ কাৰ্যালয় ঘেৰা কৰি প্ৰতিবাদ। টিয়ক, চেলেংহাট, লাহদৈগড় আদি অঞ্চলত দৈনিক সুৰাৰ ঘাটি বৃদ্ধি পোৱাৰ বিপৰীতে আবকাৰী বিভাগে নিৰ্লিপ্ত ভূমিকা লোৱাৰ অভিযোগ। মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফ কৰা আৰু স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীতে তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিৰ আন্দোলন ঘোষণা একৰ পৰা ন অক্টোবৰলৈকে তিনিচুকীয়া জিলা বিধায়কসকলৰ ঘৰ ঘেৰা কাৰ্যসূচী হাতত লৈছে। কলিয়াবৰত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। চুলুঙৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে মৃতদেহ উদ্ধাৰ কৰা হৈছে। মৃত যুৱকজন বয়স প্ৰায় আনুমানিক 35 বছৰৰ আশে পাশে হ'ব। চুলুং আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে, মৃতৰ পৰীক্ষাৰ ব্যৱস্থা কৰে। বৰপেটা জিলা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা 2 মিটাৰ আঁতৰত আৰক্ষীয়ে আটক কৰিছে দুটাকৈ ড্ৰাগছ সৰবৰাহকাৰী, গৃত সৰবৰাহকাৰী কয়াকুচি অটা গাঁৱৰ ৰাজা আহমেদ আৰু ভৱানীপুৰৰ মাধৱপুৰৰ প্ৰতাপ চৰকাৰ। আৰক্ষীয়ে ড্ৰাগছৰ লগতে জব্দ কৰিছে সৰবৰাহকাৰীৰ বাইকো। বৰপেটাত আৰক্ষী ড্ৰাগছ দাহন কাৰ্যসূচী। বৰপেটা আৰক্ষী চাউনী চৌহদত 5 কোটিৰো অধিক টকা মূল্যৰ নিচাজাতীয় সামগ্ৰী, লগতে ব্ৰাউন চুগাৰ আৰু গাঞ্জা জ্বলাই দিলে বৰপেটা আৰক্ষীয়ে। মানকাছৰত এজন বাংলাদেশী 5 বছৰৰ কাৰাদণ্ড। দক্ষিণ হালমৰা মানকাছৰ জিলা আদালতে কাৰাদণ্ডৰ লগতে বাংলাদেশী নাগৰিকজনক বিহিছে 10,000 টকাৰ জৰিমনা। অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰি গ্ৰেপ্তাৰ হৈছিলে বাংলাদেশীজন। ঘটনা সন্দৰ্ভত উক্তৰ আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ। 20% বোনাছ প্ৰদানৰ দাবীত ৰঙাপাৰাত উত্তপ্ত পৰিস্থিতি। ৰঙাপাৰাৰ নাহৰণি চাহ বাগিচাৰ হাতীবাৰী শাখাত চাহ শ্ৰমিকৰ প্ৰতিবাদ। এক কিস্তিত 20% বোনাছ প্ৰদানৰ দাবীৰে এয়া প্ৰতিবাদী কাৰ্যসূচী। চাহ শ্ৰমিকে ঘেৰা কৰিলে বাগিচা পৰিচালকৰ কাৰ্যালয়। প্ৰথমে 16% আৰু তাৰপিছত 4% বোনাছ প্ৰদানৰ সিদ্ধান্ত লৈছিলে বাগিচা কৰ্তৃপক্ষ। দুটা কিস্তিত বোনাছ দিয়াৰ সিদ্ধান্ত লৈছিল, কিন্তু চাহ শ্ৰমিকে এবাৰতে 20% বোনাছ প্ৰদানৰ দাবী তুলিছে। গোলাঘাটৰ ঊষা গৰঙা চাহ বাগিচাত চাহ শ্ৰমিকৰ তীব্ৰ প্ৰতিবাদ। 20% বোনাছৰ দাবীতে প্ৰতিবাদ কৰিছে। মালিক পক্ষৰ বিৰুদ্ধে সাব্যস্ত হৈছে প্ৰতিবাদী কাৰ্যসূচী। অৰুণাচলৰ ৰুক্সিনত নকল ফোন পেৰ নামত ব্যৱসায়িক প্ৰবঞ্চনা কৰা হৈছে। ঘটনাত 4 প্ৰবঞ্চকক গ্ৰেপ্তাৰ। আৰক্ষীৰ অৰুণাচল প্ৰদেশৰ পূব চিয়াং জিলাৰ ৰুক্সিনৰ লগতে সীমান্তৱৰ্তী অসমৰ জোনাইটো অব্যাহত আছে নকল ফোন পে চক্ৰটোৰ সন্ত্ৰাস। মহানগৰী দুৰ্ঘটনা নিহত যুৱকজনৰ পৰিচয় উদ্ধাৰ হ'ল। বৃহস্পতিবাৰে নিশা গুৱাহাটীৰ গণেশগুৰিত সংঘটিত পথ দুৰ্ঘটনা নিহত যুৱকজন লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ দিবাকৰ ফুকন, গুৱাহাটীৰ এটা ব্যক্তিগত খণ্ডৰ কোম্পানীত কৰ্মৰত আছিল যুৱকজন। জালুকবাৰী আৰক্ষীৰ জালত পৰিছে স্প্ৰে গেং এটা। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গেংটোৰ দুটাকৈ সদস্যক। গেংটোৰ পৰা উদ্ধাৰ কৰিছে জলকীয়া গুড়ি, লগতে দুষ্কাৰ্যত ব্যৱহৃত বিভিন্ন সা সৰঞ্জাম। ধৃত ৰিংকু আলী আৰু মিণ্টু তালুকদাৰ দুয়োৰে ঘৰ হৈছে পাঠশালা। তিতাবৰৰ ঠেঙাল কছাৰী সংগঠনৰ উত্তাল প্ৰতিবাদ। তিতাবৰ ঠেঙাল কছাৰী ছাত্ৰ শাসিত পৰিষদৰ মুখ্য কাৰ্যালয়ৰ সন্মুখতে দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে। বিভিন্ন দাবীৰ সমৰ্থনত সংগঠনটোৱে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। 10 শ্ৰেণীক প্ৰতিবাদীৰ শ্লোগানত উত্তাল হৈ পৰিল গোগামুখ চাৰিআলি। মিচিং ছাত্ৰ শাসিত পৰিষদৰ অসাংবিধানিকভাৱে অনা মিচিং গাঁও অন্তৰ্ভুক্তিৰ প্ৰতিবাদত গোগামুখ চাৰিআলি ৰূপায়ণ কৰিলে বৃহৎ এক গণসত্যাগ্ৰহ কাৰ্যসূচী। শিৱসাগৰত 2 ট্ৰাকসহ 12 চুপাৰী জব্দ। ট্ৰাক দুখনত কঢ়ি আছিল প্ৰায় 7 টনকৈ 12 চুপাৰী। ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ট্ৰাক দুখনৰ 4 চালক আৰু হেণ্ডিমেনক। ধৃত নিশান্ত সিং, ৰাজেন্দ্ৰ সিং, গুলপ্ৰীত সিং আৰু হৰপাল সিং। তিতাবৰত অসমীয়াৰ ওপৰত অনা অসমীয়াৰ দাদাগিৰি ঘটনা। আকৌ কাম কৰা পইচা বিচাৰি যোৱা যুৱকক প্ৰাপ্য দিয়াৰ বিপৰীতে কাঢ়ি ৰাখিলে যুৱকজনৰ চাইকেলখন। ৰাজকুমাৰ চাহু নামৰ ব্যৱসায়ীজনৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ। উজনিলৈ মিয়া শ্ৰমিকক আমদানি দালাল ৰাজ চলিছে। ঢেকিয়াজুলি ডেমছৱে আবদ্ধ কৰিছে মিয়া শ্ৰমিক কঢ়িওৱা বাছ। নামনি অসমৰ ধুবুৰী জিলাৰ মিয়া শ্ৰমিকসকলে ঠিকাদাৰৰ প্ৰলোভনত পৰি কাম কৰিবলৈ উজনি অসমৰ শিৱসাগৰলৈ বাছেৰে কৰিছিল যাত্ৰা। উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ ডেমছুৰ বাধা। ধুবুৰীলৈ উভতনি যাত্ৰা কৰিলে শ্ৰমিকসকলে ঢেকিয়াজুলিৰ চিৰাজুলিত ছাত্ৰ সংগঠনৰ ৰোষত পৰিছে মিয়া শ্ৰমিকসকল। মহানগৰীৰ পাণবজাৰ থানা চৌহদৰ ট্ৰান্সফৰ্মাৰত জুই লাগিল। ঘটনাৰ পিছতে আৰক্ষীৰ মাজত হাহাকাৰ পৰিস্থিতি হৈছিল। ট্ৰান্সফৰ্মাৰটো জংঘলে আৱৰি ধৰাৰ ফলতে শ্বৰ্ট চাৰ্কিট হৈ জুইৰ সূত্ৰপাত ঘটে। ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰীৰ পদক্ষেপক আদৰণি জনাইছে আছে। ৰাজ্যৰ চাহ জনগোষ্ঠীয় লোকসকলক শীঘ্ৰে জনজাতিৰ মৰ্যাদা দিব লাগে বুলি মুখ্যমন্ত্ৰীক দাবী জনাইছিল ঝাৰখণ্ড মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে সামাজিক মাধ্যমযোগে ৰাজহুৱা হৈছিল পত্ৰখন। পূজা দেৱস্থানত বালি মাফিয়া সন্ত্ৰাস চলিছে। দক্ষিণ নগাঁও বন সংমণ্ডলৰ অধীনৰ চিতলমাৰী যমুনা নৈত অবাধে চলিছে বালি খনন। বন বিভাগে নিৰ্লিপ্ত ভূমিকা এটা লোৱাৰো অভিযোগ স্থানীয় লোকৰ। নিমাহাচৰ চৰকাৰী কামৰ অনুমতিৰ গহনা লৈ গইনা লৈ চিতলমাৰী যমুনা নৈত চলিছে অবৈধ
খনন প্রতিদিনে 20ৰ পৰা 30খন ট্ৰেক্টৰৰে মহলটোৰ পৰা বালি হুজাই জিলাৰ বিভিন্ন প্ৰান্তৰলৈ সৰবৰাহৰে এটা দুষ্ট চক্ৰ কৰি গৈছে ৰংৰমীয়া ব্যৱহাৰ বুৱাৰী ৰহস্যজনক মৃত্যুক লৈ উতাল হৈ পৰিছে বৰপেটাৰ পাদপাওখীৰ সমীপৰ কাহিবাৰী অঞ্চল মহিলা গৰাকী পৰিকল্পিতভাৱে হত্যা কৰা অভিযোগ তুলিছে ৰাইজে গপুৰৰ হুলেঙীত গাঁজা হবৰা কৰি আৰক্ষী জালত পৰিছে পিতাপুত্ৰৰ ধৃত পিতাপুত্ৰ ক্ৰমে টংকেশ্বৰ বৰা আৰু মুনু বৰা দেখনি ধৰি গাঁজা ব্যৱহাৰ হৈতে অঞ্চলটোত উপদ্ৰৱ কৰি আহিছে আকনি ছয়টা দুজনী ইটা ভাটাৰ ব্যৱহাৰ এদিন পূৰ্বে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ ৰক্ষাত এক সংগঠনে নগৰঢিঙত শ্ৰমিকক বাধা দিয়াৰ পিছতে বিপদত পৰিছে ব্যৱসায়ীসকল ইটা ভাটাসমূহলৈ অহা নাই কোনো শ্ৰমিক মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ আহ্বান কৰিছে সামগ্ৰীৰ মৃত গ্ৰাহকৰ নামত আহিছে বিদ্যুতৰ দীঘলীয়া বিল ওঠৰ বছৰ আগতে মৃত্যু ঘটা মহিলাৰ নামত এ পি ডি চি এলে 10,700 টকাৰ বিল প্ৰেৰণ কৰিছে প্ৰতিবেশী লোককো বিদ্যুতৰ বিল বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে মৰণ ফাণ্ডলৈ পৰিণত হৈছে শিৱসাগৰ নামটি চাৰিআলি আৰু আমগুৰি সংযোগী ঐতিহাসিক দুদৰালি পুনৰ মেৰামতি নকৰাৰ ফলতে গুৰুত্বপূৰ্ণ এই পথছোৱাৰ মাজে মাজে পুখুৰী সদৃশ দ দাঁতৰ সৃষ্টি হৈছে জলাকলা খাইছে ৰাইজে বৰাক উপত্যকাৰ জ্যেষ্ঠ কবি সাংবাদিক বিজয় কুমাৰ ভট্টাচাৰ্যৰ দেহাৱসান ঘটিছে শুকুৰবাৰে পুৱতি নিশা শিলচৰৰ নিজা বাসভৱনতে শেষ নিশ্বাস ত্যাগ কৰে তেওঁ যোৰহাটৰ পুলিবৰত পশু চিকিৎসালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ চিকিৎসাত গাফিলতিৰ বাবে এজনী গাই গৰুৰ মৃত্যুৰ অভিযোগ পুলিবৰৰ টেকেলা গাঁৱৰ এটা পৰিয়ালৰ গাই গৰুজনী পশু চিকিৎসকৰ সলনি কৰ্মচাৰীয়ে চিকিৎসা আগবঢ়োৱাৰ অভিযোগ তুলিছে পৰিয়ালটোৱে মাৰ্ঘেটত স্কুল বাছ দুৰ্ঘটনা পতিত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত ৱালত প্ৰচণ্ড জোৰে খুন্দা মাৰিলে স্কুল বাছখনে দেয়াৰক্ষী ল'বলৈ অমান্তি হৈছে শৃংখল চলিহাৰ নিৰাপত্তাৰ বাবে শৃংখল চলিহাৰ বাসগৃহলৈ অসম আৰক্ষীয়ে প্ৰেৰণ কৰিছিলে দুজন কপি আছো প্ৰয়োজন নাই বুলি সন্মানে পি এছ অ' দুজনক উভতাই পঠিয়াইছে বিলাচিত সেনাৰ নেতাজনে ঢিকিয়াজুলিত স্বামীৰ অগৈধ নিৰ্যাতনৰ বলি এগৰাকী মহিলা ছয় বছৰ পূৰ্বে এখন বিশেষ সম্প্ৰদায়ৰ এজন লোকৰ সৈতে প্ৰেম পাশত আবদ্ধ হৈ বিবাহত বহিছিল হিন্দু মহিলাগৰাকীয়ে ন্যায় বিচাৰি ঢিকিয়াজুলি আৰক্ষীৰ কাষ চাপিল এটি কন্যা সন্তানৰ মাতৃগৰাকীয়ে পৰ্যটকৰ বাবে মুকলি হ'ল মানাহ ৰাষ্ট্ৰীয় উদ্যান কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ফিটা কাটি ৰাষ্ট্ৰীয় উদ্যানখন মুকলি কৰিলে পৰ্যটকৰ বাবে মহানগৰীৰ হাতীগাঁও হাউকুচিত উৎখাত অবৈধ গৰু খাতি আৰু জি এম চিয়ে অভিযান চলাই মহানগৰীৰ মাজমজিয়াতে অবৈধভাৱে গঢ়ি তোলা এই গৰু খুঁটিটো উৎখাত কৰিবলৈ সক্ষম হয় উজনি অসমত এতিয়া হ্ৰাস পাইছে সংখ্যালঘু শ্ৰমিকৰ সংখ্যা উজনিত প্ৰায় নোহোৱা হৈ গৈছে নামনি তথা মধ্য অসমৰ পৰা যোৱা সংখ্যালঘু শ্ৰমিকৰ সংখ্যা সাময়িকভাৱে সামৰণি কৰিছে সোণাপুৰৰ কচুতলীৰ উচ্ছেদ অভিযান শুকুৰবাৰে কচুতলীত দুবাইপতিত 3 শতাধিক বাসগৃহ উচ্ছেদ কৰিলে পৰ্যন্ত প্ৰশাসনে উচ্ছেদ কৰিছে বেদখলীকৃত লোকৰ প্ৰায় সহস্ৰাধিক বাসগৃহ পুনৰ সোণাপুৰৰ কচুতলীত চলিব পাৰে উচ্ছেদ অভিযান প্ৰশাসনে অব্যাহত ৰাখিছে জৰুৰী প্ৰক্ৰিয়া চক্ৰ বিষয়াই জনাইছে এই কথা জৰুৰী সম্পন্ন হ'লে পুনৰ কচুতলীৰ উচ্ছেদ আৰম্ভ হোৱাৰ সম্ভাৱনা আছে উচ্ছেদিত প্ৰায় সংখ্যক লোকে এৰিছে কচুতলী কচুৱাৰ ৰজা আলী পথ দুৰ্ঘটনা দুখন মটৰচাইকেলৰ মাজত হোৱা মুখামুখি সংঘৰ্ষৰ ফলতে মহিলাসহ আহত হৈছে 4গৰাকীকৈ লোক আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে কলাবাৰী আৰক্ষীৰ জালত পৰিছে বৃহৎ পৰিমাণৰ গাঞ্জাসহ ধৃত সৰবৰাহকাৰী ধৃত মনজিত ৰাভা বিমল ৰাভা আৰু অজয় ৰাভা অসম মেঘালয় সীমান্তৰ মুদুকীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিওটাকে গোপন সূত্ৰ পংখী দি আৰক্ষীয়ে অভিযান কৰিছে মৰিগাঁও আৰক্ষীৰ বিৰুদ্ধে নিৰীহক মাৰপিটৰ অভিযোগ উঠিছে মৰিগাঁও ধৰণতুল থানাৰ এ এছ আই অৰূপ ডেকা ৰজাৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ পুনানন্দ বৰা নামৰ লোকজনক থানালৈ মাতি আনি মাৰপিট কৰাৰ অভিযোগ উঠিছে ভাৰ ভূটান সীমান্তৰ বাদলাপাৰা অঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱ হাতীয়ে লোহাঙি লণ্ঠন কৰিছে ঘৰ দুৱাৰ নিশা হলে এই অঞ্চলটোত প্ৰৱেশ কৰে বনৰীয়া হাতীৰ জাকবোৰে বগাহাটী পৰিণত হৈছে গোচাগাঁও নগৰ পানী যোগান আঁচনি বিগত 3টা দশকত প্ৰায় সম্পূৰ্ণই হৈ নুঠিল পানী যোগান আঁচনিখন নিৰ্মীয়মান অৱস্থাতে ধ্বংস হোৱাৰ দিশে গতি কৰিছে এই নগৰ পানী যোগান আঁচনিখন জহি খহি গৈছে হোজাৰ নীলবাগানত চেগুন কাঠ ভৰ্তি ট্ৰাক জব্দ হ'ল বাৰচকীয়া ট্ৰাকখনত আছিল 1 কোটি টকাৰ চেগুন মিজোৰামৰ পৰা গুৱাহাটী হৈ দিল্লী অভিমুখী ট্ৰাকখনত গৈ আছিল গহপুৰত কংগ্ৰেছৰ পুনৰুদ্ধাৰ অভিযান কৰিছে ৰিপুণ বৰাই 26 বিজেপিৰ হাতৰ পৰা গহপুৰ বিধানসভা সমষ্টিটো যিকোনো প্ৰকাৰে কংগ্ৰেছৰ দখললৈ অনাৰ চেষ্টা অব্যাহত ৰাখিছে ৰিপুণ বৰাই এ আই ডি এফৰ সমালোচনা কংগ্ৰেছ নেতা ৰিপুণ বৰাই এ আই ডি এফে বিজেপিৰ বি টিম হিচাপে কাম কৰা বুলি মন্তব্য কৰিলে 2021 চনত এ আই ডি এফ বিজেপি বিৰোধী আছিল বাবে কংগ্ৰেছৰ মিত্ৰতা হৈছিল বুলি মন্তব্য কৰিছে দীপাংকর সুমি বিশাল মাইনার পিছত যতীন্দ্র প্রসাদ বিজনী পৌরসভার উপসভাপতির বিরুদ্ধে গুরুতর অভিযোগ অনলাইন ট্রেডিং কেলেঙ্কারিয়ে জোকারিছে সমগ্র রাজ্য সেবির নীতি উলঙ্ঘারে কম দিনতে অধিক মুনাফার টুপ দি রাজ্যত হাজার হাজার কোটি টাকার লুণ্ঠন চলালে এনে প্রবঞ্চকর দলে রাজ্যর সর্বকালের সর্ববৃহৎ এই ট্রেডিং প্রবঞ্চনার বিরুদ্ধে আরক্ষীর অভিযান অব্যাহত থাকার সময়তে চিরাঙত এইবার ট্রেডিং কেলেঙ্কারীত নাম সাঙর খাইছে এইজন বিজেপি নেতা যতীন্দ্র প্রসাদ সরকার
গুরুতর প্রবঞ্চনার অভিযোগ উঠেছে বিজনির পৌরসভার উপসভাপতি যতীন্দ্র প্রসাদ সরকারের বিরুদ্ধে। অভিযোগ মতে বিজেপি নেতাগুলিয়ে প্রবঞ্চনার টার্গেট করে লৈছিল সহজ সরল খাটিক বালুক ট্রেডিংয়ের সম্পর্কে অজ্ঞ একাংশ সহজ সরল লোকক যতীন্দ্র প্রসাদ সরকারে দিছিল এবছরতে লাখ কোটি হওয়ার প্রলোভন। যতীন্দ্র প্রসাদ সরকারে গুড লাইফ নামের একটা ট্রেডিং কোম্পানির নামত সংগ্রহ করেছিল ধন। কম সময়তে অধিক লাভের সপন দেখাই বহুতরে যতীন্দ্রই সংগ্রহ করেছিল লাখে লাখে টাকা। বিভিন্নজনের পঞ্জীয়ন মাচুলের নামত প্রথমে সংগ্রহ করেছিল 5,000 কোটি টাকা, তারপিছত প্রতিমাহে সংগ্রহ করেছিল 1,000 কোটি টাকা, বছরেকত 1,60,000 টাকা ঘুরাই দিয়ার প্রতিশ্রুতি দিছিল। কিন্তু ধন ঘুরাই দিয়ার সময়তে যেন আমো হেরাল ফর্মুটিও হেরাল। বিজেপি নেতা যতীন্দ্র প্রসাদ সরকারে কথা দিছিল লাখ লাখ টাকা লাভ দিয়ার, কিন্তু এটা সহগ্রাহকে নাপালে মূলধন। যতীন্দ্রই টাকা ঘুরাই নিদিয়াত সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়া। জমা করা ধন বিচারি প্রবঞ্চিত সাধারণ মহিলায় বিজেপি নেতাজনের ঘরলৈ গৈ কাঢ়িছে তাত বাতি, কিন্তু বারে বারে বিমুখ হয়েছে। খোদ শাসকীয় বিজেপি দলের নেতায় ট্রেডিং কেলেঙ্কারিত জড়িত হয়ে পড়া স্বাভাবিকতে প্রশ্ন উঠেছে এটা কি ব্যবস্থা লব রাজ্য সরকারে। রাজনৈতিক প্রভাবত সহজ সরল খাটি খোৱা লোকর গাঁঠির ধন উদরস্থ করার অভিযোগ উঠা এইজন গেরুয়া নেতার বিরুদ্ধে কি ক্ষিপ্র পদক্ষেপ গ্রহণ করব আরক্ষী। বঙ্গাইগাঁওয়ের উপানন্দ শর্মার রিপোর্ট, নিউজ18 নর্থ ইস্ট। বিজেপি নেতা অসীম দাসর প্রবঞ্চনার দীঘলিয়া তালিকা হঠাতে সলনি হয়েছিল অসীমর লাইফস্টাইল। এতিয়াও পলাতক প্রবঞ্চনাত জড়িত দিল্লির দুই প্রবঞ্চক সহ তিনিজন। বিজেপির স্বয়ম্ভু নেতা অসীম দাসর কোলা অধ্যায়ে চকু কপালত তুলিছে তদন্তকারী বিষয়ার। যিমানেই অতীত খুচরিছে সিমানেই উলাইছে প্রবঞ্চনার ন ন কাহিনী। অসীম দাসর এই কার্যত সহযোগ করে নয়ডার অর্জুন মেহতা, অমৃত জালানী নামর দুই প্রবঞ্চকে। জাকির হুসেন নামর অসমৰ আন এটা প্রবঞ্চকও আছে দলটোত। এই দলটোৱে নয়ডার এইগৰাকী সানি ব্রেজা নামর ব্যবসায়ীগৰাকীক টুপ দিছিল বিভিন্ন স্বায়ত্ত পরিষদত 250 কোটি টকার ঠিকা দিয়ার, যার বাবে প্রবঞ্চক দলটোৱে সানি ব্রেজার পৰা ললে 85 লাখ টকা নগদ ধন আর কেবা লাখ টকার বেড কভার। 85 लाख का अमाउंट उनकी कंपनी के अकाउंट में डालने के अलावा हमने 1.2 करोड़ का माल भी सप्लाई करा है, तो 2.5 करोड़ का नुकसान तो हमारा है ही है। अर्जुन सिंह मेहता इस पर्टिकुलर स्कैम के मेन मास्टरमाइंड है, जो कि पहले खुद मटक काउंसिल के स्कैम में फंस चुके हैं। কিন্তু পরবর্তী সময় ঠিকা আর নগদ ধন বিচারি ঘুরাই না পায় সানি কাকসাপিল মহানগর আরক্ষীর। ইয়ার পাছতে পোহরলৈ আহে অর্জুন মেহতা আর অমৃত জালানির প্রবঞ্চনার কাহিনী। অসমত সেমি কন্ডাক্টর প্রকল্প স্থাপনক লৈ মালিকার্জুন খার্গের পুত্রর মন্তব্যক লৈ প্রতিক্রিয়া দিছে মন্ত্রী পীযূষ হাজরিকায়। উন্নয়ন কেবল কর্ণাটকাতে হব লাগে নাকি বলে প্রত্যুত্তর দিছে মন্ত্রীজনে। কর্ণাটকের মন্ত্রীজনের মন্তব্য সন্দর্ভত কংগ্রেসের নেতৃত্বকো স্থিতি স্পষ্ট করবলে আহ্বান জানাইছে মন্ত্রীগুলো। কংগ্রেসের সুরধার সমালোচনা মন্ত্রী পীযূষ হাজরিকার। বিজেপির সদস্য ভর্তি অভিযানের কংগ্রেসক
জলি পকি কংগ্রেস মরা বলে মন্তব্য করেছে মন্ত্রী পীযুষ হাজরিকায়। কংগ্রেসে সদস্যভর্তি অভিযান আরম্ভ করলে নগাঁর নামনি অসমৰ লগতে চহৰৰ অঞ্চলতহে সফল হব বলে কটাক্ষ করেছে মন্ত্রীজনে। বিজেপির সদস্যভর্তি অভিযানত উজনি নামনি অভিযান চলি আছে। নামনিৰ সদস্য অভিযানৰ সৈতে নিমিলে উজনিৰ সদস্য পদৰ সংখ্যা, উজনিৰ তুলনাত নামনিত অধিক সমষ্টিৰ জনসংখ্যা, এই মন্তব্য কৰিছে মন্ত্ৰী যোগেন মোহনে। গোৱালপাৰা জল জীৱন মিছন আঁচনিৰ উচ্ছেদক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ বিধায়ক এ কে ৰশিদ আলমৰ। লক্ষীপুৰৰ বান্দৰমাথা সংৰক্ষিত বনাঞ্চলতে উচ্ছেদৰ সময়ত বন বিভাগে এস্কেভেটৰেৰে ভাঙি পেলাইছিলে জল জীৱন মিছনৰ প্ৰকল্প। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা সমালোচনা, বিধায়ক অখিল গগৈৰ কাজিৰঙাৰ প্ৰতি পৰ্যটন বিভাগৰ অৰিহণা নাই বুলি মন্তব্য। মন্ত্ৰীজনৰ দিনত কাজিৰঙাৰ পৰ্যটন ধ্বংস হৈছে বুলি কলে অখিল গগৈ। অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণক লৈ চৰকাৰৰ সিদ্ধান্তক প্ৰতিক্ৰিয়া বিটিচি প্ৰধান প্ৰমোদ বড়োৰ। খিলঞ্জীয়া সুৰক্ষাৰ ভৱিষ্যতক লৈ কাৰো দ্বিমত নাই বুলি প্ৰতিক্ৰিয়া দিছে প্ৰমোদ বড়োৱে। এনডিএফপি সন্দৰ্ভত প্ৰতিক্ৰিয়া বিটিচি প্ৰধান প্ৰমোদ বড়োৰ। নেপালত বন্দী এনডিএফপি সদস্য কাৰামুক্ত কৰাৰ বাবে অব্যাহত আছে প্ৰচেষ্টা। অসমত কাৰাবন্দী এনডিএফপি সদস্য সন্দৰ্ভতো অব্যাহত আছে আইনী প্ৰক্ৰিয়া। ইজৰাইলক জোকাই লৈ বিপদত লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ। হিজবুল্লাহৰ ড্ৰোন কমাণ্ডাৰ এজনৰ মৃত্যু ঘটিছে ইজৰাইলৰ আক্ৰমণত। এটা অট্টালিকাত লুকাই আছিল বেইৰুটৰ কাষতে হিজবুল্লাহৰ এই ড্ৰোন কমাণ্ডাৰজন। হিজবুল্লাহৰ দুৰ্গ খ্যাত দহিয়াহত প্ৰচণ্ড বোমা বৰ্ষণ। ইজৰাইলৰ সোমবাৰৰ পৰা এই পৰ্যন্ত ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে 7ৰো অধিক লোক। ইজৰাইলৰ ওপৰত চলোৱা ড্ৰোন আক্ৰমণৰ নেতৃত্ব দিছিল মহম্মদ শ্বুৰ নামৰ কমাণ্ডাৰজনে। মানৱবিহীন বিমান ড্ৰোন উৎপাদন প্ৰকল্পৰ দায়িত্বত আছিল এইজন কমাণ্ডাৰ। এই আক্ৰমণত দুজন সাধাৰণ লোক নিহত হোৱাৰ লগতে আহত হৈছে আন কেইবাজনো লোক। ইজৰাইলে তিনিটা মিছাইলেৰে ধ্বংসস্তূপত পৰিণত কৰিছে এটা 10-মহলীয়া অট্টালিকা। হুথি বিদ্ৰোহীক প্ৰশিক্ষণ দি য়েমেনলৈ আক্ৰমণ কৰিবলৈ পঠিওৱাৰো নেতৃত্বত আছিল কুখ্যাত আবু ছালেহ। যুদ্ধবিৰতিৰ প্ৰস্তাৱ দিয়া হিজবুল্লাহৰ ওপৰত অব্যাহত ইজৰাইলৰ বিমান আক্ৰমণ। ইজৰাইলী প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে নাকচ কৰিছে হিজবুল্লাহৰ প্ৰস্তাৱ। ৰাজ্যত পুনৰ চলিছে দুৰ্গোৎসৱৰ আয়োজন। দুৰ্গতিনাখিনি দেৱী দুৰ্গাক আদৰিবলৈ সাজু ৰাজ্যবাসী। শিল্পালয়সমূহত দিন ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকলে প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ আছে। গহপুৰৰ গমিৰি মেইল বজাৰৰ ঘাটত দুৰ্গা পূজা কমিটিৰ লাইখুটা স্থাপন কাৰ্যসূচী সম্পাদন হ'ল। দুৰ্গোৎসৱৰ দিনকেইটাত ভক্তপ্ৰাণ ৰাইজক আঁতৰিবলৈ পূজা কমিটি সাজু হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ বাৰেগাঁৱত মৃৎশিল্পী ৰাহুল শৰ্মাই দিনে নিশাই দুৰ্গা পূজাৰ প্ৰতিমা নিৰ্মাণ কৰাত এতিয়া ব্যস্ত হৈ আছে। ঘোষণা কৰা হ'ল 2023 বৰ্ষৰ গোলক সন্মান। 4গৰাকী চিত্ৰকাৰ, গৱেষক, অনুবাদক আৰু সামাজিক কৰ্মীলৈ আগবঢ়োৱা হৈছে এই সন্মান। অসমৰ এগৰাকী বিশিষ্ট অনুবাদক, সামাজিক কৰ্মী আৰু চিত্ৰৰসিক গোলক চন্দ্ৰ দত্তৰ নামেৰে এই সন্মান বিগত বৰ্ষৰ পৰা আগবঢ়াই আহিছে ইউ ডি ফাউণ্ডেশ্যনে। আদৰ্শ দেখুৱাইছে পাঠশালাৰ 74 বছৰীয়া দেৱেন ৰায়ে। এখন ক্ষুদ্ৰ চাহ দোকানেৰে লোকজনে উচ্চ শিক্ষাৰে শিক্ষিত কৰি গঢ় দিছে দুই পুত্ৰ। প্ৰায় 1.5 বছৰ অতিক্ৰম কৰাৰ পিছতো মেৰামতি সম্পূৰ্ণ হৈ নুঠিল। কাজিৰঙা পৰ্যটন বিভাগৰ অতিথিশালা বনানী, বনশ্ৰী আৰু কুঞ্জমনৰ প্ৰতিক্ৰিয়া দেখা গৈছে। পৰ্যটন বিভাগৰ হেমাহীৰ বাবে আজি অনাদৃত পৰ্যটনৰ অলেখ সম্ভাৰেৰে পৰিপূৰ্ণ কলিয়াপাৰ শিলঘাট অঞ্চল বিগত 12 বছৰে সম্পূৰ্ণ হৈ নুঠিল শিলঘাটৰ ত্ৰিশূলধাৰী নিৰ্মিত পৰ্যটন নিবাসটো। মাজুলীৰ অৱহেলিত পৰ্যটন কমপ্লেক্স মাজুলীৰ পৰ্যটন উদ্যোগক বিকশিত কৰাৰ উদ্দেশ্যৰে অসম পৰ্যটন বিভাগে মাজুলীৰ বিভিন্ন স্থানত কোটি কোটি টকা ব্যয় কৰিছিলে ঠিকেই, কিন্তু দায়িত্ব জ্ঞানহীনতাৰ বাবে একাংশৰ জহি খহি যোৱাৰ উপক্ৰম ঘটিছে নিমাসপুৰ। বিশ্ব পৰ্যটন দিৱসৰ দিনা চৰ্চা জোনাইৰ পৰা সংৰক্ষিত পবা বনাঞ্চল জোনাইৰ পবা সংৰক্ষিত বনাঞ্চলখনত বিভিন্ন প্ৰাকৃতিক পৰিৱেশেৰে ভৰপূৰ দৃষ্টি আকৰ্ষণকাৰী পৰ্যটকৰ। মহানগৰীৰ সমীপৱৰ্তী নমালস্থিত চিআৰপিএফ চৌহদত দিন জোৰাকৈ অনুষ্ঠিত হ'ল বিনামূলীয়া চিকিৎসা শিবিৰ। স্বচ্ছতা হি সেৱা হে অভিযানৰ অধীনত আয়োজন কৰা হৈছিল বিশেষ শিবিৰটো। মংগলদৈ পৰিষ্কাৰ পৰিচ্ছন্নতাৰ বাবে সজাগতা অভিযান, স্বচ্ছ ভাৰত মিছন কাৰ্যসূচীৰ অংশস্বৰূপে মংগলদৈ পৌৰসভাই চহৰখনৰ বিভিন্ন ঠাইত বাটৰ নাট প্ৰদৰ্শন কৰে। হোজাইত ৰবীন্দ্ৰনাথ টেগৰ বিশ্ববিদ্যালয়ত ছাত্ৰ একতা সভাৰ নিৰ্বাচন নিৰাপত্তাৰ মাজত শান্তিপূৰ্ণভাৱে সম্পন্ন হ'ল ভোটদান প্ৰক্ৰিয়া। মনোনয়নৰ দাখিলৰ দিনাই এ বি ভি পি সমৰ্থিত প্ৰাৰ্থীৰ সভাপতি, উপসভাপতি, সাধাৰণ সম্পাদক, ক্ৰীড়া, ছ'চিয়েল ছাৰ্ভিছ, তৰ্ক, ছাত্ৰী জিৰণি কক্ষকে ধৰি 7টা পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হয়। ৰিক্সা চালকক নিয়ন্ত্ৰণ কৰাৰ বাবে নগাঁও পৌৰসভাই জাৰি কৰিছে বহু নীতি নিৰ্দেশনা। অহা 10 অক্টোবৰৰ পৰা এইখিনি নীতি নিৰ্দেশনা মানি চলিলে কঠোৰ ব্যৱস্থা ল'ব সাজু হৈছে পৌৰ নিগম। অসমৰ প্ৰথমগৰাকী মহিলা যোগ আৰু প্ৰাকৃতিক চিকিৎসক হিচাপে স্বীকৃতি লাভ কৰিছে ডাঃ বনশ্ৰী গগৈ। বৰ্তমান গোলাঘাটৰ অসম ৰাজ্যিক অতিসাধনী বিশ্ববিদ্যালয়ত কৰ্মৰত বনশ্ৰীয়ে শিক্ষা প্ৰদান কৰিছে বিশ্ববিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলক। অসম বিশ্ববিদ্যালয়ৰ ছ'চিয়েল উইকত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। কেন্দ্ৰীয় অসম বিশ্ববিদ্যালয়ৰ ষ্টুডেণ্টছ ইউনিয়নৰ উদ্যোগত আৰম্ভ হৈছে ছ'চিয়েল উইক। হোজাই স্বাস্থ্য পৰীক্ষা শিবিৰ, স্বচ্ছতা হি সেৱা কাৰ্যসূচীৰ লগত সংগতি ৰাখি হোজাই পৌৰসভাৰ সমূহীয়া ভৱনত অনুষ্ঠিত কৰিলে বিশেষ স্বাস্থ্য পৰীক্ষা শিবিৰ। সোণাপুৰ কিডনী হাস্পাতালৰ বিশেষ সফলতা, দেশৰ ভিতৰত প্ৰথমবাৰৰ বাবে সফলতাৰে সম্পন্ন কৰিছে বিশ্বৰ কৰ্কট ৰোগৰ সফল অস্ত্ৰোপচাৰ।
নাননিক হৈ পৰিছে পাগলাদিয়া নৈৰ পৰিবেশ শৰত ঋতুৰ আৰম্ভণিৰ লগে লগে কহুৱাৰে ভৰি পৰিছে নলবাৰীৰ পাগলাদিয়া নৈৰ পাৰ ইয়াৰ হৈছে বিদায় লম নমস্কাৰ মেহতা